Namaskar, Edi Bihe Patri Hotel Studio Moziat Molibika. Zorhator Malokhatot Bhogali Bihu Ujjapon Nobojagoron Sahajogot Gramyokriya Samaroh Somporno. News Now Ek Bishesh Protibedon. Zorhat Jilar Upokonthor Uttor Poshim Zorhator Malokhatot Dudiniya Karjosuchire Onushito Hoa Bhogali Bihu Ujjaponor Ditiyo Dina Bibhinno Khel-Dhemali Protijogita Onushito Hoy. Malokhat Baki Raiz Aru Uddyogot Aru Swechchasevi Onusthan Nobojagoron Sahajogot Onushito Hoa Gramyokriya সমারোহত অঞ্চলটোৰ 200 অধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে ভেলাঘৰৰ বাকৰিৰ সমাজকৰ্মী পৱন পাঠকৰ সভাপতিত্বত আয়োজিত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিজয়ী প্ৰতিযোগীসকলক একোটাকৈ মেডেল মানপত্ৰৰে পুৰস্কৃত কৰা হয় সমাজকৰ্মী মনোৰঞ্জন গগৈ পবিন পাঠক গাঁও প্ৰধান জয়কান্ত দৰভৰা শিক্ষক বীৰেন বৰাৰ লগতে নৱজাগৰণৰ ঐশ্বৰ কাশ্যপ উপস্থিত থকা অনুষ্ঠানৰ পাছতে নিশা সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয় উল্লেখ যে উক্ত অনুষ্ঠান আৰম্ভ হোৱাৰ পূৰ্বে মেজি জ্বলাই ৰাইজে সমূহীয়াভাৱে অগ্নিসেৱা কৰাৰ লগতে জ্যেষ্ঠসকলৰ পৰা কনিষ্ঠসকলে সেৱা লৈ আশীৰ্বাদ গ্ৰহণ কৰাৰ উপৰি সমূহীয়া ভোজভাতৰ আয়োজনৰ লগতে নিশা সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰাও পৰিলক্ষিত হয় যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট নিউজ নাও 24x7